নমস্কাৰ বন্ধুসকল মই অজয় অসমে আপোনালোকক স্বাগতম জনাইছোঁ মই আজি আহিছোঁ দিলীঘাট নামৰূপলৈ আপোনালোকৰ পৰিৱেশটো দেখাওঁ বুলি ভাবিছোঁ আপোনালোকে চাই যাওক আমি কেইবাজনো আহিছোঁ জানুৱাৰী বুলি আৰু আহিছোঁ আপোনালোকে চবেই চাই যাওক যিখিনি বৰ ভাল নহয় বৰ সুন্দৰ জেগা বহুত মানুহ আহে আপোনালোকে জেগা আহি আহি আমি একেবাৰে মেইন জেগা পাই গৈছোঁ জেগাত আমি বিচাৰিছোঁ জেগাত বীজ একদম পুৰণা তেনেকৈ নামি যাব লাগে তললৈ আমি ব্ৰিজত অলপ আছোঁ এতিয়া গৈ আছোঁ তললৈ গৈ আছোঁ এটা সুবিধা দিছে আৰু বহুত মানুহ হয় মানুহ আছে দেখিছে নাই এইবিলাক একদম মানুহে মানুহ কিন্তু আমি সেইপিনে নাযাওঁ আমি যাম বেলেগ এটা চাইডত আমি নামি গৈ আছোঁ বহুত তলিলৈ অকণমান কমি কৰি দিলোঁ বেয়া নাপাব বহুত ধুনীয়া এটা জেগা আপোনালোকে চাগে আহিব পাৰে কষ্ট হৈছে যাব বৰ পিছল লাগে নে কৰিছোঁ